ইমান পেট ফুলা হ'ব নাপায় পেট বগা সেইকাৰণে তেনেকে কৈছো নহ'লে কোলা হোৱাহেঁতেন তেনেকে নকলোহেঁতেন এই কেইটামান জোনলৈ ধৰি দিয়াচোন হেৰা মাই তাই মুখা ক'ব নোৱাৰিছো তাত দিয়া কেইটামান দি দেখি যাবি তাত নাপাই তাই আশা এটা কৰিলে থাকি গ'ল তাত কেইটামান থৈ দিয়া নমস্কাৰ জনালোঁ সকলোকে আৰু আমাৰ ভিডিঅ'টোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ মাৰ সৈতে পুনৰ কথা নপতা 15 দিন মানে হ'ল সদায় সপোনত দেখি আছোঁ মা আৰু বাবা আজি বাবা ঘৰলৈ অহা দেখিছোঁ আৰু ভাবিছোঁ আজি নিজে এটা কাঢ়োগৈচোন মানুহজনে সেইদিনাখন মিছৰ পৰা অৰ্ডাৰ কৰি দিয়া ধুনীয়া মোজা এযোৰ পিন্ধি লৈছোঁ দেই ইমানেই ঠাণ্ডা পৰিছে আৰু আমাৰ ডেকা ল'ৰাটোৱে কিন্তু তাতোতকৈ ধুনীয়াকৈ পিন্ধিছে পাপা আনিছিলে বাপেকে আন দিয়া বস্তু পিন্ধিছা ন বাপেকে আনি নিদি কোনে আনি দিব নহ'লে আৰু আজি নতুনকৈ ভণ্টিয়ে দিয়া মেখেলা এখন পিন্ধিছোঁ সঁচাকৈ বোৱা কাপোৰবোৰ পিন্ধিবলৈ ইমান যে ধুনীয়া ইমান যে কোমল মেখেলাখন ভাল লাগিছেনে বাৰু আপোনালোকৰ আমাৰ ঘৰখনৰ পৰা যিহেতু মাহঁতৰ ঘৰখন 4-5 কিলোমিটাৰহে সেইকাৰণে আৰু এতিয়া গ'লেও সোনকালেই পাম আৰু সোনকালেই উভতি আহিব পাৰিম তিনিওটাই জেকেট ছয়টাৰ জোতা আৰু মোজা পিন্ধি মেলি ওলালোঁ বাইকখন থ'বৰ কাৰণে জেগা নাই সেইকাৰণে টিউবৱেলৰ ফালে ৰাখিছোঁ আৰু এতিয়া আমি এনেকৈ পাই গ'লোহি মাহঁতৰ ঘৰখন মায়ে ইমান ধুনীয়াকৈ ঘৰখন থৈছে চাওকচোন তাহানি দিনতে সৰু বৰ্তা ঘৰৰ পৰা মায়ে সৰুকৈ ফুলৰ ডাল এটা আনিছিলে 2 বছৰমান লাগিলে ডাঙৰ হ'বলৈ আৰু এতিয়া এপাহ দুপাহকৈ বগা জবা ফুলিছে আনহাতে তুলসী আৰু বাৰীখন একেবাৰে বোকা ভিতৰত নোসোমোৱাৰ আগতে বাৰীখনে চাই লৈছোঁ খৰালি দিন বুলি কোৱাৰ লগে লগে চাৰিওফালে শাক পাচলি থাকিলে ভাল লাগে কিন্তু মাহঁতৰ এইটো ছাইডত গৰুৰ বহুত উৎপাত যিমান জেওৰা ভেটিলেও যিহেতু উপায় নাই ভিতৰত সোমাবলৈ লওঁতে মায়ে আকৌ আগফালে ওলাই দিলেহি হাতত মোনাটো গোটাই দিলোঁ মায়ে মোৰ হাতত গোটাই দিলে প্ৰসাদৰ পাতখন প্ৰসাদখিনি খাই খাই বাবাৰ কাষলৈ যাওঁ কিনো কৰিছে এই কেইটামান জোনলৈ ধৰি দিয়াচোন হেৰা মাই তাই মুখা ক'ব নোৱাৰিছো তাত দিয়া কেইটামান দি দেখি যাবি তাত নাপাই তাই আশা এটা কৰিলে থাকি গ'ল তাত কেইটামান থৈ দিয়া দুটামান মাটি থৈলে তাত তাই আশা কৰি থাকিব যে মই মাহঁতক দি পঠিয়াম বুলি কৈ আহিছো যে দুটামান বাই ভনী চবে মিলি কুটি হ'ব এইকেইটা তহঁতি 3টা মিলি খাই দিয়ে মতি তাত তাই মুখা ক'ব নোৱাৰিছে মই ইয়াত পাতখন নুখোলো আৰু মাহঁতক দি পঠিয়াম বুলি কৈ আহিছো যে হয় নাই বহুত পেট ফুলা বা কালি মায়ে সেয়া হেৰি বনালে জলপতে নখজুৱালে বাৰীখনত যিহেতু শাক পাচলি বেলেগ একো নাই নদীখন চাবলৈ আহোঁতে দেখা পালোঁ নদীৰ কাষত বৰ ধুনীয়াকৈ লাগি আছে তিতা ভেকুৰীজোপা খাই বাৰু বহুত বেছি ভাল লাগে ভাজি হ'লেও ভাল লাগে বইল হ'লেও ভাল লাগে আৰু মায়ে যিহেতু আমি আহাৰ দেখি ভাতৰ চৰু পাতিবই সেইকাৰণে শাক পাচলিৰ যোগাৰটো ময়ে কৰি দিওঁ মই আৰু মা লগতে বাবাহে খাম আৰু 3টা মানুহে যিহেতু নাখায় আমাৰ 3টাৰ কাৰণে ইমানে ছিঙিলোঁ মাহঁতৰ ঘৰটো নদীৰ কাষতে যিহেতু ইয়াত বেছিকৈয়ে ঠাণ্ডা ৰিপৰি বতাহ কেইদিনমানৰ আগতে বৰ ধুনীয়াকৈ বাৰীখনত শাক পাচলি ভৰপূৰ হৈ আছিলে আৰু এতিয়া